এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো মৰমী কাশ্যপে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰম্ভ কৰা মাদক দ্ৰব্য ৰাজহুৱাভাৱে জ্বলাই নষ্ট কৰা অভিযানৰ অংশ হিচাপে আজি বৰহমপুৰ আৰু হোজাইত মাদক দ্ৰব্য বিনষ্টকৰণ কাৰ্যসূচী। আৰ্থিকভাৱে স্বচ্ছল লোকসকলক অহা 31 জুলাইৰ ভিতৰত ৰেচন কাৰ্ডসমূহ প্ৰত্যাহাৰ কৰিবলৈ ৰাজ্যৰ খাদ্য আৰু অসামৰিক যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ আহ্বান। অসমত জলজীৱন অভিযানৰ অধীনত 2024 চনৰ পূৰ্বে মুঠ 63 লাখ পৰিয়ালক খোৱাপানীৰ সুবিধা দিয়াৰ উপৰি নিয়োগৰ সুবিধা সৃষ্টি হ'ব বুলি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ আয়ুক্ত সচিবৰ প্ৰকাশ। অসমৰ বক্সাৰ লাভলীনা বৰগোহাঁইৰ সৈতে অলিম্পিকত অংশগ্ৰহণৰ বাবে ভাৰতৰ প্ৰথমটো খেলুৱৈ দল টকিঅলৈ ৰাওনা আৰু কলম্বত আজি 3খনীয়া এদিনীয়া ক্ৰিকেট শৃংখলাত ভাৰত আৰু শ্ৰীলংকাৰ প্ৰথমখন খেল। চৰকাৰী চিটা প্ৰদান কেন্দ্ৰসমূহত 18 বছৰ বয়সৰ ঊৰ্ধৰ সকলো লোকৰ বাবে বিনামূলীয়াকৈ কোভিড-19 প্ৰতিষেধক প্ৰদান অভিযান চলি থকাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আহ্বান জনাইছো। শ্ৰোতাসকলক সকলো নীতি নিয়ম পালন কৰাৰ লগতে সাৱধানতাসমূহ মানি চলিবলৈও আমি অনুৰোধ জনাইছো। মাস্ক পৰিধান কৰক, 2 গজ দূৰত্ব বৰ্তাই ৰাখক, হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক আৰু প্ৰতিষেধক গ্ৰহণ কৰক। কোভিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 011-239-7806 অথবা 1075 আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ 104 ফোন কৰিব পাৰিব। অসম আৰক্ষীয়ে জব্দ কৰা মাদক দ্ৰব্য জ্বলাই নষ্ট কৰা অভিযানৰ অংশ হিচাপে আজি প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ অনুমতি সাপেক্ষে নগাঁও জিলাৰ বৰহমপুৰৰ ৰঙাজান খেলপথাৰত বহু পৰিমাণৰ নিচাজাতীয় সামগ্ৰী বিনষ্ট কৰা হ'ব। লগতে হোজাইৰ শংকৰদেৱ নগৰতো আৰক্ষীয়ে জব্দ কৰা মাদক দ্ৰব্য বিনষ্ট কৰা হ'ব। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি গোলাঘাট আৰু কাৰ্বি আংলঙত ৰাজ্যখনত মাদক দ্ৰব্যৰ বিভীষিকাৰ পৰা ৰক্ষা কৰিবলৈ অসম আৰক্ষীয়ে চলোৱা অভিযানক প্ৰশংসা কৰি মন্ত্ৰীগৰাকীয়ে মাদক দ্ৰব্য নষ্ট কৰা অভিযান আৰম্ভ কৰে। তেওঁ কালি গোলাঘাটৰ বগৰীজেং আৰক্ষী খেলপথাৰত বৃহৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰীত মুখ্যমন্ত্ৰী ডঃ শৰ্মাই অগ্নিসংযোগ কৰে। মাদক দ্ৰব্য নষ্ট কৰা অনুষ্ঠানত অংশ লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে ৰাজ্যৰ পৰা মাদক দ্ৰব্য নিৰ্মূল কৰিবলৈ ৰাজ্য চৰকাৰে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে। বিগত কেইবাদিনো ধৰি আৰক্ষীয়ে অভিযান চলাই ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৃহৎ পৰিমাণৰ মাদক দ্ৰব্য জব্দ কৰিছিল। ৰাজ্যৰ খাদ্য আৰু অসামৰিক যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে আৰ্থিকভাৱে স্বচ্ছল লোকসকলক অহা 31 জুলাইৰ ভিতৰত নিজৰ নামত অথবা পৰিয়ালৰ সদস্যৰ নামত থকা ৰেচন কাৰ্ডসমূহ প্ৰত্যাহাৰ কৰিবলৈ আহ্বান জনাইছে। মন্ত্ৰীগৰাকীয়ে কয় যে আৰ্থিকভাৱে স্বচ্ছল লোকসকলক ৰেচন কাৰ্ড প্ৰত্যাহাৰ কৰিবলৈ 2 মাহ সময় দিয়া হৈছিল। সেই সময়সীমা 31 জুলাইত অন্ত পৰিব। ইয়াৰ পাছত বিভাগে সম্পূৰ্ণৰূপে বিষয়টো চালি জাৰি চাই স্বচ্ছল পৰিয়ালৰ সদস্যৰ নামত থকা ৰেচন কাৰ্ড কৰ্তন কৰাৰ লগতে নামসমূহ বিজ্ঞাপন আকাৰে প্ৰকাশ কৰিব। অসমত জলজীৱন অভিযানৰ অধীনত 2024 চনৰ পূৰ্বে মুঠ 63 লাখ পৰিয়ালক এনেদৰে খোৱাপানী যোগানৰ লক্ষ্য স্থিৰ কৰা হৈছে। আকাশবাণী গুৱাহাটীৰ দৃষ্টিপাত অনুষ্ঠানত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ আয়ুক্ত সচিব আকাশদ্বীপে এই বিষয়ে প্ৰকাশ কৰে। উল্লেখযোগ্য যে চলিত বছৰতে 22 লাখ পৰিয়ালক খোৱাপানীৰ সংযোগ দিয়া হ'ব। এই অভিযান আৰম্ভ হোৱাৰ পৰা ৰাজ্যখনত এতিয়ালৈ 8 লাখ পৰিয়ালক নলেৰে খোৱাপানীৰ সংযোগ দিয়া হৈছে। সচিবগৰাকীয়ে কয় যে 49,000খন বিদ্যালয়, চাহ বাগিচা আৰু অংগনবাড়ী কেন্দ্ৰত এনেধৰণে খোৱাপানী যোগানৰ ব্যৱস্থা কৰা হ'ব। এই অভিযান আৰম্ভ কৰাৰ পূৰ্বে ৰাজ্যখনত মাত্ৰ 1.7% পৰিয়ালতহে খোৱাপানীৰ সংযোগ আছিল বুলি তেওঁ প্ৰকাশ কৰে। কোভিডৰ প্ৰাদুৰ্ভাৱৰ বাবে এই অভিযান ৰূপায়ণ কিছু লেহেমীয়া হৈছে যদিও পৰিস্থিতি উন্নত হোৱাৰ লগে লগে দ্ৰুতভাৱে কাম আৰম্ভ হ'ব বুলি তেওঁ কয়। ইপিনে জলজীৱন অভিযানৰ ৰূপায়ণৰ ফলত নিয়োগৰ সুবিধা মুকলি হৈছে বুলি তেওঁ জানিবলৈ দিয়ে। তেওঁ কয় যে এই অভিযানৰ ৰূপায়ণৰ ফলত বিভিন্ন কাৰিকৰী দিশত সৃষ্টি হোৱা নিয়োজনৰ সুবিধা লাভ কৰাৰ বাবে দক্ষতা বিকাশ অভিযানৰ সৈতে যোগাযোগ কৰি ভালেমান লোকক নিয়োগৰ সুবিধা কৰি দিয়া হ'ব। ইপিনে কামৰূপ মহানগৰ জিলাৰ অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে কালি জিলাখনৰ বিভিন্ন ঠাইত চলি থকা জলজীৱন অভিযানৰ অধীনৰ প্ৰকল্পসমূহৰ কাম কাজৰ অগ্ৰগতিৰ পৰ্যালোচনা কৰে। জিলা উপায়ুক্তৰ সভাকক্ষত অনুষ্ঠিত এই বৈঠকত অভিযানৰ সফল ৰূপায়ণৰ বাবে জিলা পৰিষদ, পঞ্চায়তৰ সভাপতি, সম্পাদক তথা জনপ্ৰতিনিধিসকলক জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিষয়ববীয়া সহযোগ কৰিবলৈ মন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিয়ে। যিবোৰ অঞ্চলত জনসাধাৰণে পাইপ সংস্থাপনৰ বাবে পথ খণ্ডাৰ ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰিছে, তেনে অঞ্চলত গাঁওসভা অনুষ্ঠিত কৰি পাইপ সংস্থাপনৰ পাছত পথ মেৰামতি কৰা হ'ব বুলি জনাবলৈ মন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিয়ে। তেওঁ লগতে গোটা আৱৰ্জনা ব্যৱস্থাপনাৰ দিহা কৰিবলৈ উপায়ুক্তক নিৰ্দেশ দিয়াৰ লগতে অঞ্চল বিশেষে সমূহীয়া শৌচাগাৰ নিৰ্মাণৰ কাম কাজ আৰম্ভ কৰিব বুলিও নিৰ্দেশ দিয়ে।
Rajot Kobidopra Arigor Har, Posanoboy, the Homic Soy Pass Hotankole, Briti Jose, Rajohono Joso Bisconta, Duhezar Sariho, Posanoboyson, Covid Drix, Sikich Haleper, Obihoti Diahoi. Yakelo Rajohono Bortomonoleke, Arugohita, Covid Drugi Hoinka, Paslak, Bicezar, Oticrom Corise, Yarbipurite, a Homoiswat, a Hezar Hatho, Hatizon Luke, Notunko, a Rugorder, Akrantohoi. Hong Kromito Hokolar Pitra, Duho Ponsazon, Kamrup, Pohanogor Zilar, Heonukai, Rajohono. কালিৰ দিনটোত সংক্ৰমণৰ হাৰ আছিল 1.29 শতাংশ ৰাজ্যখনত সম্প্ৰতি 17431 জন কোভিড ৰোগী আছে ৰাজ্যখনত কালিৰ দিনটোত কোভিডত আক্ৰান্ত হৈ 23 জন লোকে প্ৰাণ হেৰুৱাই ইয়াকে লৈ ৰাজ্যখনত এতিয়ালৈকে এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা 4984 হৈছে গৈ ইফালে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই অসমে কালি 1 লাখ পালি কোভিছিল প্ৰতিষেধক লাভ কৰা বুলি প্ৰকাশ কৰিছে রাজ্যখনত এই পর্যন্ত 85 লাখৰ অধিক লোকক কোভিড প্ৰতিষেধক প্ৰদান কৰা হৈছে বুলিও স্বাস্থ্যমন্ত্ৰী গৰাকীয়ে কয় শ্ৰী মহন্তই কয় যে প্ৰথম অৱস্থাত উৰাবাতৰিৰ বাবে কোভিড প্ৰতিষেধক লবলৈ একাংশ লোকে দ্বিধাবোধ কৰিছিল যদিও স্বাস্থ্য বিভাগে এই ক্ষেত্ৰত সজাগতাৰ ব্যৱস্থা গ্ৰহণ কৰাৰ পৰিপ্ৰেক্ষিতত 85 লাখ পালি প্ৰতিষেধক প্ৰদান কৰা হয় মন্ত্ৰীগৰাকীয়ে কয় যে পাহাৰীয়া জিলাকেখনত মোবাইল প্ৰতিষেধক প্ৰদানকাৰী দল গঠন কৰা হৈছে আৰু এই ক্ষেত্ৰত স্বাস্থ্য বিভাগে সফলতা লাভ কৰিছে তেওঁ কয় যে সৰ অঞ্চলৰ প্ৰতিখন চিকিৎসালয়তে প্ৰতিষেধক প্ৰদান কৰা সম্ভৱ হ'বনে নহয় সেয়া বিবেচনা কৰি সিদ্ধান্ত গ্ৰহণ কৰা হ'ব উল্লেখযোগ্য যে কামৰূপ মহানগৰ জিলাত কালি এটা আদৰ্শ প্ৰতিষেধক প্ৰদান কেন্দ্ৰ মুকলি কৰা হৈছে তদুপৰি কোভিড মহামাৰীয়ে সৰ্বসাধাৰণৰ মানসিক স্বাস্থ্যৰ ওপৰত যথেষ্ট প্ৰভাৱ পেলোৱাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে এই সংক্ৰান্তত মানসিক স্বাস্থ্য বিশেষজ্ঞসকলৰ সৈতে দিহা পৰামৰ্শ লবলৈ 104 হেল্পলাইন নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে ইপিনে কেন্দ্ৰীয় চৰকাৰৰ ই-সঞ্জীৱনী অপিডিৰ অধীনত জনসাধাৰণে ঘৰতে বহি চিকিৎসকৰ পৰামৰ্শ লাভ কৰিবলৈও সমৰ্থ হৈছে আনহাতে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমে শিশুসকলক কোভিডৰ পৰা সুৰক্ষিত ৰখাৰ বাবে সকলো ধৰণৰ সাৱধানতা অৱলম্বন কৰিবলৈ আহ্বান জনাইছে হাত দুখন সঘনাই পৰিষ্কাৰ কৰাৰ বাবে চেনিটাইজাৰৰ পৰিৱৰ্তে শিশুসকলক চাবোন আৰু পানী ব্যৱহাৰ কৰিবলৈ পৰামৰ্শ দিয়া হৈছে তদুপৰি অভিভাৱক শিশুক স্পৰ্শ কৰাৰ পূৰ্বে হাত বীজাণুমুক্ত কৰি ৰখাৰ পৰামৰ্শ দিয়া হৈছে তদুপৰি হৌচাগাৰ আৰু প্ৰস্তাৱগাৰলৈ শিশুক নিয়াৰ পূৰ্বে হৌচাগাৰ পৰিষ্কাৰ কৰিবলৈও কোৱা হৈছে আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল AIR নিউজ গুৱাহাটী অথবা নিউজ অন AIR এপ যোগেও শুনিব পাৰিব সুবুৰীয়া ৰাজ্য মিজোৰামত আজি মাজনিশাৰ পৰা 24 জুলাই মাজনিশালৈ কঠোৰ লকডাউন ঘোষণা কৰা হৈছে ৰাজ্যখনৰ আইজল পৌৰসভা এলেকাত সাদিনীয়া সম্পূৰ্ণ লকডাউন বলবৎ কৰাৰ বিপৰীতে ৰাজ্যৰ আন অঞ্চলসমূহত স্থানীয় পৰিস্থিতি চালি জাৰি চাই জিলা প্ৰশাসনসমূহক নিষেধাজ্ঞা আৰোপ কৰিবলৈ কোৱা হৈছে কৰোনা ভাইৰাছৰ বৰ্ধিত সংক্ৰমণ নিয়ন্ত্ৰণ কৰাৰ স্বাৰ্থত মিজোৰাম চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰা বুলি প্ৰকাশ কৰিছে নিৰ্দেশনাত প্ৰকাশ পোৱা মতে কৰোনা মহামাৰী ৰোধ কৰাৰ বাবে এনেধৰণৰ অধিক নিষেধাজ্ঞা বলবৎ কৰাৰ প্ৰয়োজন আছে এই সময়ছোৱাত একেটা অট্টালিকাতে থকা চুবুৰীয়া আৰু আত্মীয়ৰ ঘৰলৈ অহা যোৱা কৰাৰ ক্ষেত্ৰতো কঠোৰ বাধা আৰোপ কৰা হৈছে এই সময়ছোৱাত সম্পূৰ্ণ লকডাউন বলবৎ থকা ঠাইসমূহত জৰুৰীকালীন সেৱাসমূহক বাদ দি সকলো চৰকাৰী আৰু বেচৰকাৰী কাৰ্যালয় বন্ধ থাকিব বুলি ঘোষণা কৰা হৈছে অৱশ্যে সীমিত কৰ্মচাৰীৰ উপস্থিতিৰে বেংক আৰু ডাকঘৰসমূহ খোলা থাকিব বুলিও নিৰ্দেশনাটোত প্ৰকাশ কৰা হৈছে এই সময়ছোৱাত দোকান বজাৰ বন্ধ থকাৰ লগতে সাধাৰণ জনতাৰ বাবে পৰিবহণ ব্যৱস্থা বন্ধ থাকিব ইপিনে কোভিড 19ৰ সকলো নীতি নিৰ্দেশনা কঠোৰভাৱে পালন কৰি বহিৰাজ্যৰ পৰা অত্যাৱশ্যকীয় সামগ্ৰী কঢ়িওৱা বাহনৰ আহ যাহৰ ক্ষেত্ৰত অনুমতি প্ৰদান কৰা হৈছে কামৰূপ আৰু কামৰূপ মহানগৰ জিলাত বিধি বলবৎকাৰী গোটে অভিযান চলাই বহু পৰিমাণে অবৈধ সুৰা আৰু নিচাযুক্ত সামগ্ৰী জব্দ কৰিছে কামৰূপ মহানগৰ জিলাৰ 26টা স্থানত আৰু কামৰূপ জিলাত 38টা স্থানত অভিযান চলাই প্ৰায় 14,000 লিটাৰতকৈও অধিক সুৰা 1,00,000 কিলোগ্ৰামতকৈও অধিক নিচাযুক্ত সামগ্ৰী জব্দ কৰাৰ লগতে 86,500 টকাৰ জৰিমনা সংগ্ৰহ কৰা হৈছে দেশত বৰ্তমানলৈকে কোভিড প্ৰতিষেধকৰ 44,44,000 অধিক পালি প্ৰদান কৰা হৈছে কালিৰ দিনটোত 44,38,000 অধিক পালি প্ৰতিষেধক দিয়া হয় 21 জুনৰ পৰা সাৰ্বজনীন কোভিড 19 প্ৰতিষেধক প্ৰদান অভিযানৰ নতুন পৰ্যায় আৰম্ভ হোৱা সময়ৰ পৰা 18 পৰা 44 বছৰ বয়সৰ 21,18,000 লোকে প্ৰতিষেধকৰ প্ৰথম পালি গ্ৰহণ কৰাৰ বিপৰীতে 2,33,000 অধিক হিতাধিকাৰীয়ে প্ৰতিষেধকৰ দ্বিতীয় পালি লাভ কৰিছে ইয়াকে লৈ এই পৰ্যায়ত দেশৰ 37খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত এতিয়ালৈকে 18ৰ পৰা 44 বছৰ বয়সৰ 12,40,000 অধিক লোকে প্ৰথম পালি গ্ৰহণ কৰাৰ বিপৰীতে 48,50,000 লোকে দ্বিতীয় পালি লাভ কৰিছে
টকিঅ' অলিম্পিকত অংশগ্ৰহণ কৰিবলগীয়া 54গৰাকী এথলিটৰ লগতে সহকাৰী বিষয়া তথা ভাৰতীয় অলিম্পিক সন্থাৰ প্ৰতিনিধিসহ 88জনীয়া ভাৰতীয় এথলিটৰ প্ৰথমটো দল কালি ৰাওনা হৈছে ক্ৰীড়ামন্ত্ৰী অনুৰাগ ঠাকুৰ আৰু ক্ৰীড়া ৰাজ্যমন্ত্ৰী নীতিশ প্ৰামাণিকে কালি নতুন দিল্লীৰ ইন্দিৰা গান্ধী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত দলটোক আনুষ্ঠানিকভাৱে বিদায় সম্ভাষণ জনায় আৰ্চাৰী হকী বেডমিণ্টন টেবুল টেনিছ সাঁতোৰ জুডো জিমনাষ্টিকছ আৰু ভাৰোত্তোলনত অংশগ্ৰহণ কৰিবলগীয়া এই দলটোক বিদায় সম্ভাষণ জনাই শ্ৰীঠাকুৰে কয় যে এই খেলুৱৈসকলৰ লগত 135 কোটি ভাৰতীয় শুভেচ্ছা আছে আৰু দলটোৱে দেশলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হ'ব বুলি তেওঁ দৃঢ় বিশ্বাসী তেওঁ লগতে খেলুৱৈসকলক কোনোধৰণৰ মানসিক চাপৰ সন্মুখীন নহবলৈ আহ্বান জনায় ইফালে অলিম্পিক অভিমুখী অসমৰ বক্সাৰ লাভলীনা বৰগোহাঁইৰ লগতে ভাৰতীয় দলটোক অসম অলিম্পিক সন্থাই শুভেচ্ছা জ্ঞাপন কৰিছে খেলুৱৈসকলক উৎসাহিত কৰাৰ বাবে সন্থাই বহুকেইগৰাকী আন্তঃৰাষ্ট্ৰীয় খেলুৱৈৰ উপস্থিতিত গুড লাক লাভলীনা গুড লাক টীম ইণ্ডিয়া শীৰ্ষক এটা অনুষ্ঠানৰ আয়োজন কৰে অনুষ্ঠানত ভাৰতীয় অলিম্পিক দলটোৱে চেফ দ্য মিছন বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য আৰু বক্সিং ফেডাৰেশ্যন অব ইণ্ডিয়াৰ সচিব হেমন্ত কলিতাক সম্বৰ্ধনা জনোৱা হয় লগতে লাভলীনা শুভেচ্ছা জনাবলৈ এই অনুষ্ঠানতে স্বাক্ষৰ অভিযানো আৰম্ভ কৰা হৈছে যোৰহাট জিলাৰ টিয়ক বাহনা ৰংদৈ চিনামৰাকে ধৰি কেইবাখনো ঠাইত কালি শিশুগৃহৰ তত্বাৱধানত থকা শিশুসকলৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কৰা হয় ৰাষ্ট্ৰীয় সংস্থা নাইনিজ মাইনৰৰ পৃষ্ঠপোষকতাত আৰু যোৰহাট জিলা সুৰক্ষা গৃহৰ উদ্যোগত এই কাৰ্যসূচী ৰূপায়ণ কৰা হয় শিশুসকলৰ লগতে কেইবাটাও অভাৱগ্ৰস্ত ৰোগাক্ৰান্ত পৰিয়াল দিব্যাংগ শিশু যুৱতীকে ধৰি ছাত্ৰ ছাত্ৰীৰ মাজতো খাদ্য সামগ্ৰী বিতৰণ কৰা হয় ভাৰতে আজি শ্ৰীলংকাৰ বিৰুদ্ধে তিনিখনীয়া এদিনীয়া ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেলত অৱতীৰ্ণ হ'ব কলম্বোৰ আৰ প্ৰেমাদাসা ষ্টেডিয়ামত অনুষ্ঠিত হ'বলগীয়া খেলখনত অধিনায়ক শিখৰ ধাৱনৰ নেতৃত্বত দেৱদত্ত পাৰিকল নীতিশ ৰাণা ঋতুৰাজ গাইকোৱাড চেতন চাকাৰিয়াকে ধৰি ভালেকেইগৰাকী নতুন খেলুৱৈয়ে এই শৃংখলাত ভাগ ল'ব এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন ডলি দাসৰ পৰা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি গোলাঘাট আৰু কাৰ্বি আংলং জিলাত অসম আৰক্ষীৰ অভিযানত জব্দ হোৱা বৃহৎ পৰিমাণৰ ড্ৰাগছ ৰাজহুৱাভাৱে দখল কৰা বাতৰিটোক আমাৰ অসম নিয়মীয়া বাৰ্তা দৈনিক অগ্ৰদূত আৰু ডি চেণ্টিনেল কাকতে ভিন ভিন শিৰোনামেৰে মুখ্য বাতৰিৰূপে প্ৰকাশ কৰিছে অসমীয়া খবৰ কাকতৰ আজিৰ শিৰোনাম 24ৰ পূৰ্বে সলনি হ'ব বিধান লোকসভা সমষ্টিৰ সীমা সমষ্টি পুনৰ গঠন খুলিছে ফাইল কামৰূপ বিদ্যালয় পৰিদৰ্শকৰ কাৰ্যালয়ত 100জনীয়া আৰক্ষীৰ অভিযানৰ খবৰটোক দৈনিক জনভূমি কাকতে মুখ্য বাতৰিৰ স্থান দিছে বিত্তমন্ত্ৰী অজন্তা নেওগৰ বাজেটৰ প্ৰস্তাৱ অনুসৰি চৰকাৰে 2021-22 চনত অসমৰ 70 লাখ হিতাধিকাৰীক উদগনিমূলক সাহায্য নগদ ধন বিতৰণ আদি ব্যৱস্থাৰ জৰিয়তে প্ৰায় 12,000 কোটি টকাৰ আৰ্থিক সকাহ দিয়া পৰিকল্পনা কৰিছে এই বাতৰিটো দৈনিক অসম কাকতে মুখ্য বাতৰিৰ স্থান দিছে কোনো আপত্তি নোহোৱাৰ প্ৰমাণপত্ৰ অৰ্থাৎ NOC লাভ কৰাৰ ফলত যোৱা 5 বছৰত বহু অসমীয়া লোকৰ বাবে ৰাজ্যৰ বাহিৰলৈ গৈ অংগ সংৰোপণ সম্ভৱ হৈ উঠা বাতৰি দ্য আছাম ট্ৰিবিউন কাকতে 660 আণ্ডাৰৱেণ্ট কিডনী ট্ৰান্সপ্লাণ্ট আউটছাইড আছাম ইন লাষ্ট 5 ইয়াৰ্ছ শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে অসমীয়া প্ৰতিদিন কাকতে চৰকাৰে মহাবিদ্যালয়সমূহৰ নিযুক্তি বন্ধ কৰা বাতৰিক মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে UGCয়ে প্ৰকাশ কৰিলে 2021-22 বৰ্ষৰ শৈক্ষিক নিৰ্দেশনা 30 ছেপ্টেম্বৰৰ ভিতৰত সম্পূৰ্ণ কৰিব লাগিব স্নাতক স্নাতকোত্তৰ নামভৰ্তি হাতে হাতে দাস যাঠি লৈ অৰুণাচলী সমৰ সজ্জা অসম অৰুণাচল সীমান্তত উত্তেজনা ইত্যাদি এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আৰম্ভ কৰা মাদক দ্ৰব্য ৰাজহুৱাভাৱে জ্বলাই নষ্ট কৰা অভিযানৰ অংশ হিচাপে আজি বৰহমপুৰ আৰু হোজাইত মাদক দ্ৰব্য বিনষ্টকৰণ কাৰ্যসূচী আৰ্থিকভাৱে স্বচ্ছল লোকসকলক অহা 31 জুলাইৰ ভিতৰত ৰেচন কাৰ্ডসমূহ প্ৰত্যাহাৰ কৰিবলৈ ৰাজ্যৰ খাদ্য আৰু অসামৰিক যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ আহান অসমত জলজীৱন অভিযানৰ অধীনত 2024 চনৰ পূৰ্বে মুঠ 63 লাখ পৰিয়ালক খোৱাপানীৰ সুবিধা দিয়াৰ উপৰি নিয়োগৰ সুবিধা সৃষ্টি হ'ব বুলি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ আয়ুক্ত সচিবৰ প্ৰকাশ আৰু অসমৰ বক্সাৰ লাভলীনা বৰগোহাঁই সহিতে অলিম্পিকত অংশগ্ৰহণৰ বাবে ভাৰতৰ প্ৰথমটো খেলুৱৈ দল টকিঅ'লৈ ৰাওনা এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল